আমি এটা বহুত ডাঙৰ কাম কৰি আছো যে জিলা প্ৰশাসন সমূহক শক্তিশালী কৰা আৰু বিকেন্দ্ৰীকৃত কৰা আমাৰ আমি এটা নতুন আলোচনা কৰি আছো যে কোনোৰ মানুহ যাতে জিলা উপায়ুক্ত অফিচত আহিব নালাগে জিলা উপায়ুক্ত অফিচটো অসমৰ সকলো সমষ্টিত হয় ডিসিজনৰ কাম অকল সুপারভিজন কৰা মনিটৰিং কৰা কিন্তু ডিসি অফিচৰ গোটেই কামবিলাক সমষ্টিতে যাতে যাব হ'ব পাৰে তেনেকৈ আমি প্ৰত্যেকটো সমষ্টিতে উপায়ুক্তৰ এটা নতুন কাৰ্যালয় স্থাপনৰ ধাৰণা এটা আনিছোঁ যাতে সব কাম জালুকবাৰী মানুহৰ কাম জালুকবাৰীত হৈ যাব ৰঙিয়াৰ কাম ৰঙিয়াত হৈ যাব বিশ্বনাথৰ কাম বিশ্বনাথ গহপুৰৰ কাম গহপুৰত কোনো যাতে ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰত আহিব নালাগে সকলো পাৱাৰ আমি সমষ্টিলৈকে ঠেলি দিব খুজিছোঁ 12-13-14 তাৰিখে আমাৰ ডিচি কনফাৰেন্সত এই নতুন ধাৰণাটোৰ বিষয়ে আলোচনা হ'ব এতিয়া আমি চিন্তা কৰিছোঁ যে অসমত 126টা সমষ্টিত 126টা উপায়ুক্তৰ কাৰ্যালয় হ'ব আৰু তাতে এজন এজন এডিচি থাকিব আৰু সকলো কাম তেওঁ কৰি দিব কোনো ৰাইজ মাটিৰ পাৰ্মিশ্যনৰ পৰা বন্দুকৰ লাইচেন্সৰ পৰা পি আৰ চিৰ পৰা এন অ' চিৰ পৰা কিবা ইনকোৱাৰীৰ পৰা এম এল এৰ পৰা আনটাইট ফাণ্ডৰ পৰা কোনো কাৰণতে যাতে ডিচি অফিচত আহিব নালাগে সকলো কাম এডিচি অফিচতে হৈ যাব যিটো এটা আমি উপায়ুক্তৰ অফিচ বুলি ক'ম প্ৰত্যেক সমষ্টিত জিলা নোহোৱাকৈ জিলা হ'ব প্ৰত্যেক সমষ্টিত তেনেকুৱা এটা ধাৰণা এটাৰ ওপৰত আমি কাম কৰি আছোঁ 12-13-14 তাৰিখে তিনিচুকীয়া তাৰ ওপৰত ডিটেইল ডিছকাশ্যন হ'ব যোৱাকালিও কেবিনেটত তাৰ ওপৰত আমি প্ৰায় দুঘণ্টা জুৰি আলোচনা কৰিছোঁ জিলা সমষ্টিৰ উপায়ুক্ত হ'লেতো পাৱাৰ নাথাকিব না সি জিলা উপায়ুক্তই হ'ব তাৰ এটা ধাৰণা এটা আমি বনাই আছোঁ যে ডিচিজনৰ অফিচত কোনো আহিব নালাগে ডিচিৰ পাৱাৰ সমষ্টিতে হৈ যাব তেতিয়া আৰু অসমত জিলা মহকুমা এইবিলাকৰ প্ৰশ্ন নাথাকিব আৰু চব নিজৰ নিজৰ ডিচিক কাম বেলেগ দিয়া হ'ব ডিচিয়ে আজি যি কাম কৰি আছে সেই কাম নকৰে ডিচিয়ে বেলেগ কাম কৰিব খালি ল এণ্ড অৰ্ডাৰ চাব আৰু বেলেগ কাম কৰিব মুখ্যমন্ত্ৰী